নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল কাজু ইলেক্ট্ৰনিক সলিউশনলৈ। আজি আমাৰ ইয়ালৈ আহিছে সূৰ্য গোল্ড প্লাস কোম্পানীৰ টাৱাৰ ফেন। তো এইটো আমি আজি ৰিপেয়াৰ কৰিম। এইটো প্ৰব্লেম হৈছে কৰি আৱাজ কৰি থাকে আৰু ফেনটো নুঘূৰে। মানে আপোনালোকক দেখাই দিছো, এটা সুইচটো দি দিম। এইটো টাইপৰ আৱাজ আছে, কিন্তু এইটো ফেনখন ৰোটেট নহয়। তো এইটো এতিয়া খুলি ল'ম। স্ক্ৰু পিছফালত থকা স্ক্ৰুসমূহ খুলি ল'ম। ইয়াতে এটা সেইফালে অপজিট আছে আৰু ইয়াৰ তলত দুটা স্ক্ৰু আছে, সেই দুটাও আমি খুলি ল'ম। তো এইটো আপোনালোকে চাব পাৰে কেনেকুৱা ধৰণৰ লেতেৰা হৈছে। তো এইটো আমি প্ৰথমতে চাফ কৰিম। তো এইটো আপোনালোকে চাব পাৰে, এইটো অকণমান চাফ কৰি ল'লোঁ। লোৱাৰ পিছত এইটো আমি এনে ঘূৰাই চাম হাতেৰে। এইটো অকণমান জাম আছে, কিন্তু ফাটা যোৱা নাই, জাম বেছি হোৱা নাই। তো ইয়াতে অকণমান তেল দি ল'ম। চাৰিও চাইডৰ পৰা অকণমান এনেকৈ তেল দি ল'ম। তাৰপিছত আকৌ এনেকৈ ঘূৰাই থাকিম। তাৰপাছত আমি এইটো ৱাচাৰটো ইয়াতে এনেকৈ লগাই দিম, যাতে ইয়াৰ দ্বাৰা কোনো ধৰণৰ সামগ্ৰী কমি নাযায়। এতিয়া আপোনালোকে দেখিব পাৰিছে, এইটো খুব ধুনীয়াকৈ ফ্ৰী হৈছে। তাৰপাছত আমি ওপৰৰ এটা ফুচিং থাকে, সেইটো আমি চাই ল'ম। তো ওপৰৰ এইখন এই দুটা স্ক্ৰু খুলি ল'ম, লৈ পেলাই ফুচিংটো চাই। এইটো হৈছে ইয়াৰে ফুচিংটো, ওপৰৰ ফুচিংটো। আকৌ এইডোখৰ হৈছে 5 টকা, ইয়াত অল দিব পাৰি। এইডোখৰ হৈছে কেপটো। তো ইয়াতে এইটো ভালদৰে মুচি পেলাই চাফ কৰি ল'ম। তো ইয়াতে এই ফুচিংটোত আমি এই 5 টকা দি ল'ম ভালদৰে, এনেকৈ দি পেলাই ইয়াতে অইল দি ল'ম। তাৰপিছত ইয়াৰ ওপৰত থকা এই কাপটো লৈ পেলাই স্প্ৰিংডালৰ সহায়েৰে ইয়াতে এনেকৈ লগাই ল'ম। তো এইটো ইয়াতে এনেকৈ লগাই ল'লোঁ, লৈ পেলাই ইয়াতে ওপৰত ফিটিং কৰি ল'ম। তো প্লেটখন আমি ইয়াতে ফিটিং কৰি ল'লোঁ। লোৱাৰ পিছত এইবাৰ আমি ফেনৰ প্ৰপেলাৰটো ইয়াতে ফিটিং কৰি দিম। ইয়াতে আপোনালোকে চাব পাৰে, ইয়াতে নটৰ ঠাই আছে। ইয়াতে নটটো টাইট দিলে নটটো ইয়াতে সোমাই যাব আৰু টাইট হৈ যাব। এবাৰ আমি এনে লাইনত দি পেলাই এইটো চেক কৰি ল'ম। এইটো আপোনালোকে চাব পাৰে কেনেকৈ ঘূৰিছে লাইনত দিয়াৰ লগে লগে। এইটো আমাৰ অফ, এইটো অন। এইটো লগতে ঘূৰিছে, আগতে ৰখি আছিল। এই 2 নম্বৰ স্পীড, এইটো ফুল স্পীড। আগৰ শব্দ এতিয়া ইয়াতে দেখা নাই। তো এইটো আমি ফিটিং কৰি ল'ম প্ৰপেলাৰটো। তো এইটো আমি এনেকৈ লগাই ল'লোঁ। তাৰপিছত ইয়াতে এইডালত অকণমান আমি তেল লগাই দিম। চাৰিওপিনে সমান কৰি তেল দি দিম। তেল দিয়াৰ পিছত এইটো খুব ধুনীয়াকৈ এইবাৰ আমি লাইনত দি পেলাই চাই ল'ম। তো এইটো আমি কাৰেণ্টত দি দিছোঁ। এবাৰ আমি চাই লওঁ চুইচটো দি পেলাই। তো এইটো খুব ধুনীয়াকৈ ঘূৰিছে। তো এইটো অ'কে হৈ গ'ল। এতিয়া আমি এইখন ফিটিং কৰি ল'ম। তো এইটো আমি প্ৰথমতে এই দুটা স্ক্ৰু মাৰি ল'ম। তাৰপাছত গোটেইটোৰে ইয়াতে এটা, আগত এটা আৰু সেইফালে এটা, এইফালে মাজত এটা। তো এই 4টা স্ক্ৰু মাৰি ল'ম, 5-6টা স্ক্ৰু মাৰি ল'ম। তো আপোনালোকে চাব পাৰে, এইটো আমি লাইনত দি দিছোঁ। এবাৰ চুইচটো অন কৰিম। এইটো 1 নম্বৰ। তো আপোনালোকে দেখিছে কি ধুনীয়া হাৱা মাৰিছে। 2 নম্বৰ, এইটো 3 নম্বৰ। ইয়াৰে শব্দ আপোনালোকে শুনিব পাৰে, ভালে আছে। আগত পাই তো আপোনালোকৰ ঘৰতো যদি এনেকুৱা ফেন, টাৱাৰ ফেন আছে, তেতিয়াহ'লে আপোনালোকে এনেকুৱাকৈ প্ৰব্লেম দিলে আপোনালোকে এনেকৈ ভাল কৰিব পাৰে। তো যদি এই ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আৰু যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' চাই ভাল পাইছে বা ভাল পায়, তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়াহে আপোনালোকে আমাৰ প্ৰত্যেক দিনাই দিয়া ভিডিঅ'সমূহ আপোনালোকৰ সৰ্বপ্ৰথমে প্ৰাপ্ত হ'ব। ধন্যবাদ।